নমস্কার, নিশ্চয় ভালে আছে। আকৌ আজি অন্য এটা ভিডিঅ' লৈ আহিলোঁ ভোট জলকীয়াৰ পলি হাউচৰ ভিতৰত। আপোনালোকে গম পায় মই এটা যে পলি হাউচ আছিলোঁ পৰৱৰ্তী ভিডিঅ' মই দিছিলোঁ। পলি হাউচটো কিন্তু সম্পূৰ্ণ দিয়া হোৱা নাই, দিম লাহে লাহে, টাইম পোৱা নাই একচুৱেলি। তেওঁ মানে পতাপত কৰিছোঁ, কিন্তু টাইমবিলাক পাৰ হৈ গৈ আছে। ভোট জলকীয়া ৰোৱা পুলিও মোৰ যথেষ্টখিনি ডাঙৰ হৈ গৈছে, আপোনালোকে চাব পাৰে, এয়া পুলি বহুত ডাঙৰ হৈ গ'ল। সেইকাৰণে আজি মানে ৰোৱা ব্যৱস্থাটো কৰি দিলোঁ। মায়া মই আৰু কেমেৰামেন ভাইটিহঁতি এনেকৈ ধুনীয়াকৈ ৰুইছোঁ আৰু মুঠতে আজি মানে জলকীয়া ৰুইছোঁ, আন ছিজনত উলিয়াবৰ কাৰণে ৰুইছোঁ। আপোনাৰ সকলো মাটিটো সুন্দৰকৈ আপোনালোকে চাব পাৰে, প্ৰস্তুত কৰি লোৱা হৈছে একদম ধুনীয়াকৈ। আপোনাৰ যিহেতু বৰষুণৰ পানী পৰা নাই, সেইকাৰণে খৰালি নিচিনাকৈ ফৰফৰীয়া হৈ আছে মাটিটো। আৰু এইপিনে মই মানে পানী দিবৰ কাৰণে পিলান চেপা মিক্স কৰি লৈছোঁ, দেখিছে আপোনালোকে বগা হৈ গৈছে। আৰু পিলান চেপাটো এটা কাৰণে লগত লগত দি দিছোঁ, গুৰিত যদি ফাংগাছ চাংগাছ আছে আৰু গুৰি পচা যিটো বেমাৰটো লোট হ'বৰ কাৰণে আপোনাৰ এনেই আন্তাচন মিলাই লৈছোঁ, মই টিঙতে দি গৈছোঁ। এইপিনে মায়ে ৰুই গৈছে সুন্দৰকৈ, এইপিনে দি দিছে, মায়ে ৰুই গৈছে। আৰু ৰুওঁতে মায়ে কি দিছে এইপিনে সুন্দৰকৈ মানে কেমেৰা মেচিন দেখুৱাই দিব, কিবা এটা দি গৈছে, কি দিছে মই কৈ দিছোঁ বাৰু। এয়া হৈ গ'ল আপোনাৰ ভূমি শক্তি। মোক যিহেতু মাটিত আগতে সম্পূৰ্ণ ৰ'দ চোপা ফাষ্টপেট আৰু বাকীখিনি দিয়া আছে, খলি হৈ চলি হৈ দলবাইট পাউডাৰ ব্লিচিং চিলিচিং সকলোখিনি মৰা আছে। আৰু মই অকল বাকী দিবলৈ এইটো আছিলে, যিটো মই আনিবলৈ যোৱা এলেহুৱাত আছিলে। এতিয়া এয়া মায়ে ৰুওঁতে ডাইৰেক্ট দেখিছে, আপোনালোকে কেমিকেল হ'লে মানে ডাইৰেক্ট এনেকৈ গুৰিত দিব নোৱাৰে, পুলিটো মৰি যোৱা চান্স থাকে। কিন্তু জৈৱিক যে আপোনালোকে ডাইৰেক্ট মায়ে গুৰিত দি গৈছে, এটাকৈ পুলি ৰুই গৈছে দেখিবলৈ পাইছে আপোনালোকে, ডাইৰেক্ট মানে ডাইৰেক্ট লাইভ আৰু এইটো চলি আছে, ক'বলগীয়া নাই কোনো, ধুনীয়াকৈ। আৰু আপোনাৰ বহলটো লৈছোঁ, আপোনাৰ পুলি আনটোৰ পৰা আনটো দূৰত তলে এক মিটাৰ আপোনালোকক কৈ আছোঁ বহলটো। কিন্তু খালী মানে কি, পলি হাউচৰ ভিতৰৰ কাৰণে মই ইয়াৰ পৰা এইটো অকণমান কমটি লৈছোঁ, য'ত নেকি এক মিটাৰ দিব লাগে তাত মই আঢ়ৈ ফুট দিছোঁ, মানে অকণ কমাই দিছোঁ পুলিটো পলি হাউচৰ ভিতৰত কৰিম। কাৰণে মই যদি বাহিৰত ফিল্ডত কৰিলোহেঁতেন তেতিয়া হয়তো মই বহাই দিলোঁহেঁতেন, কিন্তু মানে দিওঁৱেই হেঁতেন নহয়। কিন্তু পলি হাউচৰ কাৰণে মই এনেকৈ মানে সপায় কৈছে কৈছোঁ আজি পলি হাউচত কৰিম, যিহেতু আশা কৰিছোঁ যদি আপোনালোকে এনেদৰে কৰিম বুলি ভাবিছে পলি হাউচৰ ভিতৰত কৰিব পাৰে, অকণো অসুবিধা নাই। এইপিনে গাত খনা নাই, মা খান্দি দিম তই ৰুবি, মায়ে কৈছে বুলি মানে ৰুই আছোঁ, তোৰ মোক মানে গাতটো কৰিবলৈ আছে। এক নম্বৰ কথা, আপোনালোকে যদি এনেদৰে পলি হাউচ এটা সাজি যদি বা ভোট জলকীয়া লগাম বুলি ভাবিছে সুন্দৰকৈ লগাব পাৰে, কোনো অসুবিধা নাই। খালি আপোনাৰ ঘৰটো জেগাটো আপুনি ৰাতিপুৱাৰ পৰা গধূলিলৈকে ৰ'দ পৰি থকা জেগাডোখৰত বাছনি কৰিব, সেই জেগাডোখৰতে আপোনালোকে পলি হাউচটো বনাব। আৰু সেই জেগাডোখৰত পলি হাউচটো বনালে মানে ভাল হয়। এইটো পানী দিয়া আছে মায়ে, এইটোতো দিয়া আছে, সেইটো নাই দিয়া। কেমেৰা পাৰ্চন এইপিনে দেখুৱাই দিয়ে, এইপিনে আহি থাকক। আপোনাৰ আন ছিজনত যদি বেছি নহ'লেও আপুনি 50 জোপা জলকীয়াও যদি এনেদৰে পলি হাউচৰ ভিতৰত লগাব পাৰে, আৰু লগাই যদি আপুনি আন বাৰিষা ছিজনত ডাঙৰ দীঘল কৰি কাতি মাহত যদি আপোনাৰ বিকা ব্যৱস্থা কৰি জলকীয়াটো উলিয়াব পাৰে, আপোনাৰ লাভ আছে। লাভ মানে কিয় আছে, আপোনাৰ 700, 800, 1000, 1200 কেজি হয়, জেগা জেগা বেছি হয় বুলি কোৱা শুনিছোঁ। আৰু আশা কৰিছোঁ মোৰ ভিডিঅ'টো চাই আপোনালোকে এনেধৰণে কৰিব বুলি। কিন্তু এটা কথা, দুখ লাগে, ইমান টাইম হৈ গ'ল ভিডিঅ'টো চাই থাকিলে, লাইক কমেণ্ট ছাবস্ক্ৰাইব আৰু চেনেলটো চাইডত থকা বেল আইকনটো দবাই লোৱা নাই, সিহঁতক কাৰণে লাইক কমেণ্ট শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইবটো কৰি লওক, তেতিয়া পৰৱৰ্তী ভিডিঅ'টো পাব ন। আকৌ আমি ডাইৰেক্ট ভিডিঅ' দিওঁ ন, সেইকাৰণে আমি আৰু খেতিয়ক মানুহ মানে আমি এণ্টাৰটেইনমেণ্টটো ইমান নকৰোঁ ন, দুখীয়া মানুহ আমাৰ মায়ে কৰ্ম কৰি হাজিৰা কৰি খাই আছোঁ। মানে ইউটিউবৰ চখ এটা আহিলে, ভিডিঅ' এটা দিলোঁ দুটা দিলোঁ, দি থাকিবলৈ মন যায় দি আছোঁ। আৰু সেই মৰম দিছে বাৰু, নিদিয়াকৈ থকা নাই, আৰু দিব বুলি আশাবাদী, তেনেদৰে স্বাস্থ্যটো পটককেনে কৰি লওক। আপোনাৰ এই পলি হাউচটোৰ মই সম্পূৰ্ণ বিতং ভিডিঅ'টো দিম, মোক কিমান টকা খৰচ হ'ল পলি হাউচটোত, আৰু আপোনাৰ মই কিদৰে বনালোঁ। আপোনাৰ একেবাৰে বেজীৰ পৰা বটিয়ালৈকে, তাৰমানে আপোনাৰ গাঁতৰ পৰা ধৰি খুটা পুতি বাঁহ বনাই মানে ওপৰত পন্থিল মৰালৈকে কিমান খৰচ হ'ল, মই পৰৱৰ্তী এটা ভিডিঅ' মই আপোনালোকক ধুনীয়াকৈ মই দিম। যিহেতু মোৰ কেইটামান খুটা পকা আছে আৰু কেইটামান খুটা বাঁহৰ আছে, সকলোখিনি মই ভিডিঅ' দিম। কিন্তু আজি পলি হাউচৰ ৰোপণৰ মই ভিডিঅ' দিলোঁ, বাকী পিনে আপোনাক দেখিবলৈ পায় লাই চাই থাকিব এনেকৈ ধুনীয়া ধুনীয়া কিবা কিবি, সেইবোৰ পকা বনাব নোৱাৰিলোঁ, লাহে লাহে বনাম। সেইবোৰ ভিডিঅ' আপোনালোকে পাই থাকিব, মই টেনশ্যন ল'বলগীয়া নাই। বিশেষ কথাটো হ'ল কি, মই ইয়াৰ পুলিটো নোৰোৱাৰ আগত মাটিটো কিদৰে প্ৰস্তুত কৰিলোঁ, আপোনাৰ খলিহৈ দিব
আপোনাৰ জেগাটো হিচাপ 2 কেজি দিয়ে 3 কেজি দিয়ে 4 কেজি দিয়ে আমু কুকুৱা আছে দেখিছে না দৈ ফুইছে হলি হৈ আপোনাৰ জেগাটো চাই আপুনি 2 কেজি দিয়ে 3 কেজি দিয়ে আপুনি এটা আনটাছত বাছি লব তাৰ পলি আপোনাৰ ভূমি শক্তি 2 কেজি লাগে 3 কেজি লাগে বাছি লব ৰোজ সুপা ফাস্তে 1 কেজি লাগে আধা কেজি লাগে আপুনি পুলি কিমান পুলি ৰুব বাছি লব আৰু তাৰ ব্লিচিং পাউডাৰ আপুনি আধা কেজি মায়ে এপুৰা মায়ে জেগাটো চাই আপোনালোকে বাছনি কৰি লব মই ক'ব নোৱাৰোঁ কিয় আপুনি কিমান জেগাত লগাব কি হ'ব এইটো মই বিঘাতহে কওঁ এইটো পলি হাউচ বুলি ক'লে এবিঘা মাটিটো পলি হাউচ বনোৱা নাই বা দুকঠা মাটি পলি হাউচ বনোৱা মোৰ কিন্তু একঠা বেছি হ'লেও কম নহয় কিন্তু মোৰ 62 দীঘল আছে 42 বহল আছে আধা বিঘা চাষে হ'ব মোৰ ডাঙৰ আছে সেইকাৰণে আপোনালোকে সেইখিনি সাৰখিনি ডিপেণ্ড আপোনালোকে কৰিব তাৰপিছত আপোনালোকৰ পুলি ৰোৱাৰ লগে লগে সেইকেইটা দিয়াৰ পিছত আপোনাৰ পিলান চেপা দৰকাৰ হ'ব চইল গুল দৰকাৰ হ'ব আৰু আপোনাৰ ৰাইজ দৰকাৰ হ'ব লাহে লাহে বুলজিন দৰকাৰ হ'ব আৰু জৈৱিক সাৰ যিখিনি লাগে সেইখিনি আপোনালোকে গোটাই ল'ব ধুনীয়াকৈ আৰু আপোনাক দেখুৱাইছোঁ মই চইল মই যে কওঁ চইল গুলৰ বহুত টেম্পাৰ চইল গুলৰ দিয়াৰ পিছত গছজোপা গুৰি শিপাটো মই দেখুৱাই দিছোঁ আপুনি মোৰ পুলি শিপাটো এই চইল গুলটো দিলে চইল গুলৰ কাম এইটোত পুলি চাওক শিপাটো কিমান মাৰিছে এইটো আচলতে মই ডাইৰেক্ট আনি উঠাই আনিছোঁ সেইকাৰণে শিপা ছিগি আহিছে চইল গুলৰ কাম অকল শিপা এই শিপাটো ই যিমান ধুনীয়া কৰি ৰাখিব বা ভাল কৰি ৰাখিব সিমানেই আপোনাৰ গছজোপা সবল হ'ব মোৰ মানে বহুত ডাঠ পিছকৈ পতা বাৰিষা ল'ৰালৈকে সৰু মাজতে সৰু আছে ডাঙৰ আছে এনেকৈ মিছ হৈ গৈছিলে এতিয়া ধৰ মায়ে ৰুই গৈছে নহয় তাইক টানি উঘালি আনিছে আকৌ পি পি কৰা নাই বাকী সময়তো মই পি পি কৰিলোঁ এইবাৰ পি পি নকৰিলোঁ যিহেতু মই ইয়াতে ৰুম কাৰণে আশা মা কিবা এটা কবিনে মই কি কম মায়ে কি কম লাষ্ট মা বয়স বেছি হোৱা নাই মানে 60 প্লাছ হৈছে বৃদ্ধ পেঞ্চন পাওঁ পাওঁ মানে পাইছে এনেকুৱা হৈছে কৰি আছে তেওঁ পাম বুলি আশা কৰিছে কিন্তু অৰুণোদয় চৰণ একো নাপায় সেইটো মিছা কৰি লাভ নাই ইমান বয়সস্থ মানুহ এজনী ইমান কষ্টকৈ যে খেতি কৰিছো তেওঁলোকে চাব বুলি মোৰ বা আই মাতৃসকলে আৰু বয়োবৃদ্ধসকলে সৰু সৰু ধৰি লওক আমাক কণ কণ তাৰ মাজত থকা যিকেইজনে এইবিলাক ভিডিঅ চাই তেখেতলোকে সদায় ৰাইজৰ মাজৰ পৰা আগবাঢ়ি যায় আৰু যিসকলে ফ্ৰী ফায়াৰ পাবজি খেলি থাকে ই মানে ফালতু ভিডিঅবিলাক চাই থাকে দাদা কেনেকে ভোট জলকীয়া কেনেকে কৰে আমুক কেনেকে কৰে বেয়া পাব তেওঁলোকে যোনে যিটো ভাল পায় মই খেতি কৰি ভাল পাইছো কোনোবাই ধৰি লওক আশা কৰিছো এনে ধেমালি কৰিছো বেয়া চা নাপাব নমস্কাৰ জনালো আৰু ভিডিঅ'টো পুলি এতিয়া বৰ্তমান ৰুই থাকো ইমানকে কৰি ভিডিঅ'টো সামৰণি মাৰিছো যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যিহেতু আৰু পৰৱৰ্তী সময়ত কি কৰি আছো দেখুৱাই সামৰণি মাৰিছো জে জৱান জে কিষাণ নমস্কাৰ।